Hello, this is Dilwar Hussain in front of you with this new video. In this video, I am going to elaborate about the Arms Act 1959. You all know that Public Prosecutor examination of Assam is going to held in the first or second week of January 2024. That's why syllabus already declared by the Home and Political Department, Govt of Assam. In the syllabus, there is a subject that is Arms Act 1959. Arms Act 1959. যিবিলাক ষ্টুডেণ্টে চৰকাৰী অধিবক্তাৰ মানে পৰীক্ষাত এপিয়াৰ হ'ব বিচাৰিছে অলৰেডি সিলেবাস ডিক্লেয়াৰ কৰা হৈছে আৰু সিলেবাসত এটা টপিকস আছে অস্ত্ৰ আইন। গতিকে এই অস্ত্ৰ আইনৰ টপিকস আপোনালোকৰ আগত মই ডিসকাস কৰিবৰ কাৰণে এই ভিডিঅটো বনাইছো। আশা কৰিছো আপোনালোকে ভিডিঅটো চাব। So in this video I'm going to elaborate details, provision and total sections of the Arms Act 1959. So let's start the video. The Arms Act 1959, this is the present Arms Act, but before this act there was an such type of Arms Act. The name of the old act is the Indian Arms Act 1878. Very important. Before the present Arms Act, there was an old Arms Act during the British period. The old Arms Act was the Indian Arms Act 1878. And what are the purpose and aims of this Arms Act? An act to consolidate and amend the law relating to arms and ammunition. An act to consolidate and amend the law relating to arms and ammunition. Arms and ammunition নিয়ন্ত্ৰণ কৰিবৰ কাৰণে এখন আইনৰ প্ৰয়োজন। এই আইনটো হৈছে Arms Act 1959. The Indian Arms Act 1878, this was the old act. After independence, swords, daggers, spears, spearhead, bow and arrows as arms. ভাৰতৰ স্বাধীনতা লাভৰ পিছতো দেখা গৈছে যে কিছুমান সৰু সুৰা যেনেকৈ তৰোৱাল, জাঠি, তাৰপিছত ধনুকাৰ, স্পেয়াৰহেড, জং, ডেগাৰ এইবোৰকো কি আৰ্মছৰ অন্তৰ্ভুক্ত কৰা হৈছিল। যাৰ কাৰণে দ্য ইণ্ডিয়ান আৰ্মছ এমেণ্ডমেণ্ট বিল 1953 was introduced in the Lok Sabha on 27th November 1953. ভাৰতে স্বাধীনতা লাভ কৰাৰ পিছত আৰ্মছ এক্টখন এমেণ্ডমেণ্ট কৰিবৰ কাৰণে 1953 ইণ্ডিয়ান আৰ্মছ এমেণ্ডমেণ্ট বিল লোকসভাত উত্থাপন কৰা হ'ল। কেতিয়া? 27 নৱেম্বৰ 1953। আৰু উত্থাপন কৰা হ'ল কিন্তু ডিসকাশন কৰা হ'ল আফটাৰ লং ডেজ। Discussed in the House on 26 March 1954, was circulated for the public opinion. আৰু হেটো পাৰ্লিয়ামেণ্টত ডিসকাস কৰা হ'ল আৰু ডিসকাস কৰাৰ পিছত মানে হেটো ভাৰতীয়ৰ মাজত হেটো সার্কুলেট কৰি দিয়া হ'ল ফৰ opinion or suggestion. The object of the Indian Arms Amendment Bill 1953 আসলে কি আছিল objects? Object to আছিল যে exclude knives, spears, bows and arrows from the definition of arms. আপোনাৰ Indian Arms Act 1878 মানে আপোনাৰ ডেগাৰ, তৰোৱাল, খুৰকি, জং, ধনুকাৰ এইবোৰক কি আৰ্মছৰ কেটাগৰীত পেলোৱা হৈছিল। গতিকে এইবোৰ বস্তুবোৰক বাদ দিয়াৰ কাৰণেও এটা কি আছিল অবজেক্ট আছিল, উদ্দেশ্য আছিল। Then dangerous weapons of the military patterns are not available to the civilians and anti-social elements. এইবোৰ কি আছিল অবজেক্টিভছ আছিল। Weapons for self defense as per license, কেতিয়াবা সেলফ ডিফেন্সৰ কাৰণে উইপনছৰ প্ৰয়োজন হয় আৰু সেইবোৰ লাইসেন্সৰ জৰিয়তে যাতে সিটিজেনসকলক দিব পৰা যায় তাৰ প্ৰভিজন আনিবৰ কাৰণেও ইণ্ডিয়ান আৰ্মছ এমেণ্ডমেণ্ট বিল 1953 কি কৰা হৈছিল উত্থাপন কৰা হৈছিল। Licenses and permit holders for firearms, shikaris, target shooters and riflemen in general will be of great service to the country in
emergencies if govt can properly mobilize and utilize them. এতিয়া কেতিয়াবা ইমাৰ্জেঞ্চিৰ কাৰণেও এই অস্ত্ৰবোৰ ৰাইফলমেন শ্বুটাৰ্ছ ফায়াৰ আৰ্মছ এইবোৰ কেতিয়াবা প্ৰয়োজন হয় গতিকে যদি চৰকাৰে সেইবোৰ প্ৰপাৰলি মবিলাইজ আৰু ইউটিলাইজ কৰিবৰ কাৰণে যদি পাৰ্মিশ্যন দিব পৰা যায় তেনেকুৱা ধৰণৰ বিষয় অন্তৰ্ভুক্ত কৰিবৰ কাৰণে আৰ্মছ এমেণ্ডমেণ্ট বিল 1953 এটা অবজেক্ট উদ্দেশ্য আছিল Thereafter, Amendment Act 55 of 1971 Arms Act মানে মাঝে সময়ে এমেণ্ডমেণ্ট কৰা হৈছিল 1953 ফাৰ্ষ্ট এমেণ্ডমেণ্ট thereafter 1971 এটো সেকেন্ড এমেণ্ডমেণ্ট কৰা হৈছিল The muzzle loading gun meant for agriculture use is exempted from license এতিয়া খেতিয়কসকলে মানে বনৰীয়া জীৱ জন্তুৰ পৰা খেতি বাতি যাতে নষ্ট নহয় সেইবোৰ ৰক্ষা কৰিবৰ কাৰণে মাজে মাজে মানে নলি থকা বন্দুকৰ প্ৰয়োজন হৈ পৰিছিল আৰু আগত সেইবোৰ কি লাইসেন্সৰ জৰিয়তে ব্যৱহাৰ কৰিব লাগিছিল কিন্তু 71 এমেণ্ডমেণ্টৰ জৰিয়তে এইটো মানে লাইসেন্স নালাগে বুলি এইটো মানে প্ৰভিজন অনা হল এমেণ্ডমেণ্ট এক্ট 25 of 1983 এই আৰ্মছ এক্ট এমেণ্ডমেণ্ট কৰা হল ইনশিওৰ ফায়াৰ আৰ্মছ ডু নট come into the possession of antisocial elements and provide for greater vigilance on the issue of licenses for firearms and sale and transfer of these arms and for stringent punishment for offences under the act. আৰু antisocial elements সকলে যাতে ফায়াৰআৰ্মছ আৰ্মছটো যতে মতে ইয়তে সেল কৰিব নোৱাৰে বা পজেশন কৰি ৰাখিব নোৱাৰে যাৰ কাৰণে এটা কি সিস্টেমৰ মাজত আনিবৰ কাৰণে 83 এমেণ্ডমেণ্ট কৰা হল Thereafter 1985 to provide for more stringent punishment to curb unauthorized access to arms and to combat the growing menace of terrorism. সন্ত্ৰাসবাদ তাৰপিছত unsocial elements unauthorized মানে access or use যাতে arms উপৰ কৰিব নোৱাৰে 85ত এমেণ্ডমেণ্ট কৰি প্ৰভিজন অনা হল 1988 included word missiles with ammunition and prohibit ammunition এটি এমিনিশন মানে গোলা বাৰুদ 1988 ত হেটো আকৌ কি ইনক্লুড কৰিব লাগে গোলা বাৰুদটো আৰ্মছৰ ভিতৰত তাতে পৰে হেটো ইনক্লুড কৰিব লাগে deterrent punishment for offenders prohibited arms and prohibited ammunition punishment for use of illegal arms and ammunition and death penalty has been provided if such use causes death এতিয়া গোলা বাৰুদ আৰ্মছ হেবোৰ ব্যৱহাৰ কৰাৰ ফলত যদি কাৰোবাৰ মৃত্যু হৈছে গতিকে হেই পানিশমেন্ট হিসাবে ডেথ পেনাল্টি দিব লাগে আৰু মানে গুৰুতৰ শাস্তি অপৰাধী সকলক দিব লাগে এই মানে বিষয়খিনি আৰ্মছ এক্টত অন্তৰ্ভুক্ত কৰা হল এজ পাৰ এমেণ্ডমেণ্ট এক্ট 42 of 1988 ৰ জৰিয়তে এতিয়া এসো মেন পৰ্চন লৈ আৰ্মছ এক্ট 1959 this is the present act It extends to the whole of India. This act extends whole of India. Came into force 1st October 1962. Very important points. Frequently asked questions in competitive examination. Arms Act 1959 came into force 1st day of October 1962. Total sections 1 to 46 and total chapters 1 to 6. Chapter 1 preliminary, section 1 and 2 consist of chapter 1 that is preliminary. Chapter 2 acquisition, possession and manufacture, sale, import, export and transport of arms and ammunition. Section 3 to 12. Chapter 3 provisions relating to licenses. Section 13 to 18. Arms board kenekoi aslote license dia hobo these are the provisions included in chapter 3 from sections 13 to 18. Chapter 4 power and procedure 19 to 24. Chapter 5 offenses and penalties 25 to 33. Very important part and chapter. Chapter 5 offenses and penalties. Arms, if any person possesses arms without license or if any person import, export or sell, exhibit or repair then
such type of offense come into the provision of chapter 5, that is offenses and penalties included in section 25 to 33. Very important topics. Thereafter chapter 6 miscellaneous 34 to 46. These are the basic part of Arms Act 1959. Section 1. The Arms Act 1959 extends to the whole of India, came into force 1st October 1959. Section 2. Definitions. Definition sections. 2 clause 1 subclause A. Acquisition means acquisition defines in section 2 clause 1 subclause A, and in subclause B ammunition defines ammunition means mane gola barud. Clause C defines arms. D defines district magistrate. That means section 2 clause 1 subclause D district magistrate. E firearms. F licensing authority. That means section 2 clause 1 subclause F defines licensing authority. F that means double F, section 2 clause 1 subclause F magistrate. Here magistrate includes executive magistrate. G prescribed. H prohibited ammunition. I prohibited arms. J public servant. 2 clause 1 subclause J of Arms Act 1959 defines the term public servant. Also such public servant defines in section 20 of Indian Penal Code. Lastly, section 2 clause 1 subclause K, that means transfer. And now section 3, license for acquisition and possession of firearms and ammunition. কি লাগিব? লাইসেন্স লাগিব। acquisition, possession of firearms and ammunition. Firearms and ammunition সেইবোৰ আপুনি যদি কোনোবাই acquisition possession ৰাখিব বিচাৰিছে নিজৰ লগত লাইসেন্স লাগিব। Without license, no one is allowed to acquire in his possession, carry any firearm or ammunition. Without license নোহোৱাকৈ কাকো ফায়াৰ আৰ্মছ সেইবোৰ কি আপোনাক ব্যৱহাৰ কৰিবলৈ দিয়া নহ'ব। ফায়াৰ আৰ্মছ মিন্স বন্দুক, ডেট মিন্স কামান। মনত ৰাখিব, ফায়াৰ আৰ্মছ মিন্স বন্দুক কামান। ইয়াতে সেকশন 3 কোৱা হৈছে যে উইদাউট লাইসেন্স নো ওয়ান ইজ এলাউড টু একুয়াৰ ইন হিজ পজেশ্যন কেৰি এনি ফায়াৰ আৰ্ম অৰ এমিনিশ্যন। লাইসেন্স নোহোৱাকৈ বন্দুক কামান বা গোলাবাৰুদ এইবোৰ ৰাখিব নোৱাৰিব। ইয়াত কিন্তু এক্সেপশ্যন এটা আছে, বাই ৰিটেন অথৰিটি অফ দ্য লাইসেন্স হোল্ডাৰ ফৰ ৰিপেয়াৰ অৰ ফৰ ৰিনিউৱেল অফ লাইসেন্স অৰ ফৰ ইউজ বাই চাৰ্জ হোল্ডাৰ। এতিয়া লাইসেন্স হোল্ডাৰ ব্যক্তিয়ে যদি এতিয়া মই ফায়াৰ আৰ্মছ এটা ৰাখিছোঁ, মই যদি ৰিটেন অথৰিটি দি এজন মানুহক বস্তুটো ৰিপেয়াৰ কৰিবৰ কাৰণে পঠাই দিলোঁ, তেতিয়াহ'লে এইটো কি এক্সেপশ্যন কেটাগৰীত পৰিব। দ্য আৰ্মছ এমেণ্ডমেণ্ট এক্ট 1983 ইয়াত কোৱা হৈছে যে নো ওৱান ইজ এলাউড টু পজেশ্যন মোৰ দেন 3 ফায়াৰ আৰ্মছ ইফ এক্সিডছ শ্বেল ডেপজিট উইথিন 90 days টু দ্য OC নিয়াৰেষ্ট পুলিচ ষ্টেচন। আৰ্মছ এমেণ্ডমেণ্ট এক্ট 1983 জৰিয়তে কোৱা হ'ল যে এজন ব্যক্তিয়ে হাইষ্ট নাম্বাৰ অফ 3 মানে মেক্সিমাম নাম্বাৰ অফ 3 সৰ্বোচ্চ 3টাকৈ ফায়াৰ আৰ্মছ নিজত ৰাখিব পাৰিব। 3টাতকৈ যদি বেছি ফায়াৰ আৰ্মছ এজন ব্যক্তিয়ে ৰাখিব বিচাৰিছে তেতিয়াহ'লে ৰাখিব নোৱাৰিব। কি উইথিন 90 days অফ দ্য আৰ্মছ এমেণ্ডমেণ্ট এক্ট 1983 কেম ইন টু ফ'ৰ্চ, মানে এক্সিডছ অতিৰিক্ত ফায়াৰ আৰ্মছখিনি ওচৰৰ লোকেল পুলিচ ষ্টেচনত জমা দিব লাগিব। Exception, subsection 2 not apply to any dealer or rifle club or rifle association recognized or licensed by central government. এতিয়া কথা হ'ল যে এজন ব্যক্তিয়ে মেক্সিমাম 3টা ফায়াৰ আৰ্মছ ৰাখিব পাৰে, কিন্তু দেখা গ'ল যে এজন মানে ডিলাৰ, ৰাইফল ক্লাব, ৰাইফল এছ'চিয়েশ্যন যদি থাকে বা দোকান থাকে, সেইবোৰতো বহুতকেইটা ৰাইফল থাকিব,
ফায়াৰ আৰ্মছ থাকিব তেতিয়াহ'লে সেইটো কি এক্সেপশ্যন কেটাগৰীত পৰিছে এইবোৰক চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালৰ পৰা লাইচেঞ্চ দিয়া হৈছে গতিকে এই কেটাগৰীটো এই ৰাইফল ক্লাব ডিলাৰৰ লগত নিমিলিব সিহঁতক এক্সেপশ্যন কেটাগৰীত ৰখা হৈছে Section 4 License for acquisition and possession of arms of special description License for acquisition and possession of arms of special description এইটো কি ৰাখিব License for acquisition and possession of arms of special description specified description হয়তো বিভিন্ন ধৰণৰ specified description দি লাইসেন্স দিয়াৰ provision আছে Section 5 License for manufacture, sale, etc. or arms and ammunition without license এজন ব্যক্তিয়ে সেল কৰিব নোৱাৰিব or manufacture প্ৰস্তুত কৰিব নোৱাৰিব ট্ৰান্সফাৰ হস্তান্তৰ কৰিব নোৱাৰিব কনভাৰ্ট মানে কি হেটো ৰূপান্তৰ কৰিব নোৱাৰিব ৰিপেয়াৰ মেৰামতি কৰিব নোৱাৰিব টেষ্ট অৰ প্ৰুফ হেটো কি টেষ্ট কৰিব নোৱাৰিব এক্সপ'জ মানে প্ৰদৰ্শন কৰিব নোৱাৰিব অফাৰ ফৰ সেল অৰ ট্ৰান্সফাৰ হেটো কি বিক্ৰীৰ কাৰণে অফাৰ কৰিব নোৱাৰিব এজ পাৰ সেকশন 5 মানে উইদাউট লাইসেন্স এইখিনি কাম কৰিব নোৱাৰিব Section 6 License for shortening of guns or conversion of imitation firearms into firearms License for shortening of guns without license এজন ব্যক্তিয়ে গানছ বিলাক কি মানে shorten মানে ডাঙৰৰ পৰা সৰু কৰিব নোৱাৰিব বা কনভাৰ্জন মানে সিস্টেম কম বেছি কৰিব নোৱাৰিব উইদাউট লাইসেন্স Section 7 Prohibition of acquisition or possession of manufacture or sale of prohibited arms or prohibited ammunition Section 7 কোৱা হৈছে Prohibition of acquisition or possession or manufacture or sale of prohibited arms or prohibited ammunition ইয়াত কোৱা হৈছে যে কিছুমান বাধা নিষেধ আছে ফায়াৰ আৰ্মছ বিলাক যদি কোনোবাই ম্যানুফ্যাকচাৰ কৰিব বিচাৰিছে নিজৰ লগত ৰাখিব বিচাৰিছে বিক্ৰী কৰিব বিচাৰিছে ইয়াত কি or prohibited ammunition কিছুমান কি আছে এইবোৰ নিষেধ আছে এইবোৰ কিন্তু বিক্ৰী কৰিব নোৱাৰিব ৰাখিব নোৱাৰিব Section 8 Prohibition of sale or transfer of firearms not bearing identification marks without identification marks firearms বিলাকি transfer or sale কৰিব নোৱাৰিব suppose ইয়াতে এটা মানে হাইলাইটাৰ আছে ইয়াতে কিন্তু আপোনাৰ কি ম্যানুফ্যাকচাৰৰ নেম এড্ৰেছ আছে গতিকে উইদাউট ম্যানুফ্যাকচাৰ নেম এণ্ড এড্ৰেছ no one shall be allowed to sell or transfer firearms that is clearly describes in Section 8 of the Arms Act 1959 Section 9 Prohibition of acquisition or possession by or sale or transfer to young persons and certain other persons of firearms Section 9 ত কিছুমান certain condition দিয়া আছে not below age of 21 years of age 21 বছৰৰ তলত কোনো মানুহক ফায়াৰ আৰ্মছ সেল কৰিব নোৱাৰিব কনভিক্টেড যদি এজন কোনোবা মানুহক মানে কোৰ্টে কনভিকশ্যন দিছে আৰু তেনেকুৱা ধৰণৰ ব্যক্তিক ফায়াৰ আৰ্মছ মানে দিয়া বা লগত ৰাখিবলৈ দিয়া নাযাব যদি কনভিক্টেড হৈছে আফটাৰ এক্সপাইৰেশ্যন অফ 5 ইয়াৰ্ছ 5 বছৰ পাৰ হৈ যোৱাৰ পিছত মানে দিয়াৰ প্ৰভিজন আছে কিন্তু তাৰ আগত দিয়া নাযাব বন্ড ফৰ কিপিং পিটছ আৰু কিছুমান ব্যক্তিক ফায়াৰ আৰ্মছ দিয়াৰ আগত এটা বন্ডত সহি কৰাব লাগিব যে পাব্লিক পিটছ মানে কিপিং পিটছ মানে ৰাজহুৱা শান্তি তেখেতে বিনষ্ট নকৰিব মানি চলিব সেইবোৰ প্ৰভিজন আছে Section 10 License for import and export of arms etc. Import export যদি কোনোবাই কৰিব বিচাৰিছে আমদানি ৰপ্তানি বন্দুক বাৰুদ কামান এইবোৰ যদি কৰিব বিচাৰিছে তেতিয়াহ'লে লাইসেন্স লাগিব Section 10 ত কোৱা হৈছে Section 11 Power to prohibit import or export of arms etc. কি কৰা হৈছে বাধা নিষেধ কৰাৰ অধিকাৰ আছে Section 11 ত কোৱা হৈছে এইবোৰ আমদানি ৰপ্তানি কৰিবৰ কাৰণে Section 12 Power to restrict or prohibit transport of arms হস্তান্তৰ পৰিবহন অথবা হস্তান্তৰ কৰাৰ ক্ষেত্ৰত কি আছে ৰেষ্ট্ৰিকশন আছে প্ৰহিবিশন আছে Section 12 ত এইখিনি ডিসকাস কৰা হৈছে Section 13 grant of licenses license দিয়াৰ provision Section 13 ত আছে 14 ত আছে refusal of license
লাইসেন্স মানে কি কাৰণত আসলতে রিফিউজ কৰা হ'ব কেনসেল কৰা হ'ব ইয়াত উল্লেখ কৰা আছে সেকশন 15ত ডিউৰেশ্যন এণ্ড ৰিনিউৱেল অফ লাইসেন্স আৰু লাইসেন্স ৰিনিউৱেল আৰু কিমান দিনৰ বাবে প্ৰদান কৰা হ'ব সেকশন 15ত আছে সেকশন 16 ফিজ এক্সেট্ৰা ফৰ লাইসেন্সৰ ক্ষেত্ৰত কিমান ফিজ হ'ব সেকশন 16ত উল্লেখ কৰা আছে 17ত ভেৰিয়েশ্যন সাসপেনশন এণ্ড ৰিভোকেশ্যন অফ লাইসেন্স আৰু কোনোবা ব্যক্তিক লাইসেন্স দিয়া হ'ল এইটো সাসপেন্ড কৰাৰ ক্ষমতা লাইসেন্স পুনৰাই নিদিয়াৰ ক্ষমতা আৰু লাইসেন্সৰ কণ্ডিশ্যন মানে ভেৰিয়েশ্যন পৰিৱৰ্তন কৰাৰ ক্ষমতা সেকশন 17ত উল্লেখ কৰা আছে সেকশন 18ত আপিল প্ৰচিডিউৰ আছে যদি কোনোবা ব্যক্তিক আৰ্মছৰ লাইসেন্স দিয়াত মানে কেনসেল কৰা হ'ল প্ৰহিবিট কৰা হ'ল তেতিয়াহ'লে আপিল কৰাৰ ক্ষমতাও আছে সেকশন 19 পাৱাৰ টু ডিমাণ্ড প্ৰডাকশ্যন অফ লাইসেন্স এক্সেট্ৰা কোনোবা অথৰাইজড ব্যক্তিয়ে লাইসেন্স খুজিব পাৰে এতিয়া মোৰ লাইসেন্স আছে লাইসেন্স লৈ মই ফায়াৰ আৰ্মছ ইউজ কৰি আছোঁ কিন্তু কিছুমান অফিচাৰ আছে সেই অফিচাৰবিলাকে মোৰ ওচৰত আহি লাইসেন্স খোজাৰ অধিকাৰ সিহঁতৰ আছে এই কথাখিনি সেকশন 19ত কোৱা হৈছে সেকশন 20 এৰেষ্ট অফ পাৰ্চনছ কনভেইং আৰ্মছ এক্সেট্ৰা আণ্ডাৰ সাসপিচিয়াছ সাৰ্কামষ্টেঞ্চেছ যদি কোনোবা ঘটনাত সন্দেহজনক অৱস্থাত যদি কোনোবাই এৰেষ্ট অফ পাৰ্চনছ কনভেইং আৰ্মছ মানে সন্দেহজনক অৱস্থাত যদি কোনো ব্যক্তিয়ে আৰ্মছবোৰ কনভেইং মানে লগত লৈ ঘূৰি ফুৰি আছে তেতিয়াহ'লে এৰেষ্ট কৰাৰ ক্ষমতা আছে সেকশন 20ত কৈছে সেকশন 21 ডিপজিট অফ আৰ্মছ এক্সেট্ৰা অন পজেশ্যন সিজিং টু বি লফুল 22 চাৰ্চ এণ্ড সিজাৰ অফ বাই মেজিষ্ট্ৰেটে চাৰ্চ এণ্ড সিজাৰ কৰিব পাৰে 23 চাৰ্চ অফ ভেছেলছ ভেহিকেলছ অৰ আৰ্মছ এক্সেট্ৰা 23ত কেনেকৈ জাহাজ তাৰপিছত আপোনাৰ ভেহিকেল এইবোৰত মানে আৰ্মছ বিচাৰি চাৰ্চ কৰিব পাৰে সেয়া সেকশন 23ত উল্লেখ কৰা আছে 24 সিজাৰ এণ্ড ডিটেনশ্যন আণ্ডাৰ অৰ্ডাৰ্ছ অফ দ্য চেণ্ট্ৰেল গভৰ্ণৰ অৰ্ডাৰ মতে আৰ্মছবোৰ চিজ কৰিব পাৰিব ডিটেনশ্যন কৰিব পাৰিব এইটো 24ত কোৱা আছে 24A প্ৰহিবিশ্যন এজ টু পজেশ্যন অফ নটিফাইড আৰ্মছ ইন ডিষ্টাৰ্বেড এৰিয়াছ কিছুমান ডিষ্টাৰ্বেড এৰিয়াত কিছুমান মেনশ্যনিং আৰ্মছ নটিফাইড আৰ্মছ ব্যৱহাৰ কৰাত বা লগত ৰখাত অসুবিধা আছে সেইবোৰ কি নিষেধ কৰা আছে 24B প্ৰহিবিশ্যন এজ টু কেৰিং অফ নটিফাইড আৰ্মছ ইন দ্য অৰ থ্ৰ' পাব্লিক প্লেচেছ ইন ডিষ্টাৰ্বেড এৰিয়াছ এতিয়া কিছুমান অশান্ত জৰ্জৰিত অঞ্চল ডিষ্টাৰ্বেড এৰিয়াছ কিছুমান নটিফাইড আৰ্মছ লগত লৈ ঘূৰি ফুৰাৰ মানে বাধা নিষেধ আছে এইটো 24B কোৱা হৈছে এতিয়া আহিছোঁ লাষ্ট পাৰ্ট চেপ্টাৰ 5 অফেন্সেছ এণ্ড পেনাল্টিজ এতিয়া ফায়াৰ আৰ্মছ যদি কোনোবাই উইদাউট লাইসেন্স or illegally is occupying or conveying or transporting or selling offer for sale then under chapter 5 that offense is committed and the accused shall be punished. Section 25 punishment for certain offenses. Section 25 clause 1 subclause small a or 25 clause 1 subclause B or 25 clause 1 subclause D. These are the offense and punishment is imprisonment not less than 3 years but which may extend to 7 years and shall also be liable to fine. Again I am repeating. Section 25 clause 1 subclause small a, small b and small d. Punishment is imprisonment not less than 3 years but which may extend to 7 years and shall also be liable to fine. Section 25 1 capital A imprisonment not less than 5 years may extend to 10 years and fine. Imprisonment not less than 5 years but may extend to 10 years and fine. Section 25 1 capital double A 25 1 double A capital imprisonment for not less than 7 years may extend to imprisonment for life and fine. Section 25 clause 1 triple capital A 25
clause 1A. Punishment is imprisonment not less than 3 years but may extend to 7 years and fine. Section 25 clause 1B, imprisonment not less than 1 year may extend to 3 years and fine. Section 25 clause 1C, imprisonment not less than 3 years may extend to 7 years and fine. Section 25 subclause 2, imprisonment may extend to 1 year or fine or both. Section 25 subclause 3, imprisonment may extend to 6 months or fine rupees 500 or both. Section 25 subclause 4, imprisonment may extend to 6 months or fine rupees 500 or both. 25 subclause 4, imprisonment may extend to 6 months or fine rupees 500 or both. Last, section 25 subclause 5, imprisonment may extend to 6 months or fine rupees 200 or both. These are the punishmental provision included in chapter 5, that is offenses and penalties. Section 25 clearly states about different provision of punishment and punishment for certain offenses. Here started 25 clause 1 subclause A to 25 subclause 5. So if you love this video, don't forget to like, comment and share. Thanks a lot. Have a nice day.